हेलो नमस्कार आशा करो भाले जीत शेवाली फुलर बतर गति के आज ना शेवाली फुलरे आज खाम पकड़ी मैं बनामे इतना तरह आगते बुटल जाओ आसे कि ना मैं देरिये हल मो गा पा धुते और इतना शु उठी गा पा धु लैसे तो मोर चकुटको अक फुला फुला लगवाओ ना मुखत क्रीम लगे थोड़ा इन बेसि ठंडा मोर लगे आज राति तो मैं मैं मानुजने कला भरी थी उठसत एकदम कला तो इतना जाओ मैं चकुटको फुली आसे तो एक ना द सदा चाय थके न एक ना आज बार फुला फुलाक भिडिओ बनाय दी तो इतना जाम घर नए आसलते आम बहुत घर जाम इतना मैं शेवाली फुल बुटल कारण आम सीटे मानने दुख शेवाली फुल गस एडाल ना तो हाब लगे अति सोकाले इतना जाओ बहुत घर शेवाली फुल बुटल तार पास आपको देखा थकीम धुनिया शेवाली फुलर सी पकड़ रेसिपी तो चाह ना सब पड़े दिन रात फुली थके ना राति फुली रातिपा धुनिया पड़े कल मनु आम टिकिला टिकिला एफे चा हा कक मारा तुम मक मैं फुल लाम दे तो मैं भाई कि ना मानने गसडाल फुले ना भाई कहने सके उठाई लै गल भाई कि एकदम धुनिया कल थो तमान मैं राखे तो राखि थे इतना तक बुटलि कटाम बुटलिल बी गुटीक बुटलि तार पास बार धुनिया रेसिपी तो देखाम चाह बाय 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 तो जाबा दे तो हे आम उठाई ललो इमान गल गई घर प्रथम धुब लगे तार पार बीबूर देखा देखीम चाय थक दे इन बेसि खा भल लगे शेवाली फुल पकड़े खा पा जाने और अपनी खाने ना कमेटे जाना दलक घर आए धुनिया शेवाली फुलक धुई ललो धुई ललो मैं भात सतो खा ललो कारण रातिपुए आन गई और भात नोखे और जो इफाले शेवाली फुल पकड़ी खा दूसरा गेस हो जाने बनबे इफाले मैं भातखनी आगते खा ललो इतना आक बनबू कि लगे इतना बार कैसो सकोबा जोड़ कर मुर्गी कटिव आरम्भ हमे मैं यह हम शेवाली फुलक धु लो बहुत जीतने माटी साटी लगे तफाले लैसो मैं पिंज कईटामान और लैसो जलकिया और शुकान जलकिया ला पिंज अक बेसि हम लगे तफाले लैसो मैं पिठागुड़ी और निमख रिफाइंड एकदम सिम्पलको बनम पकड़ मैं बेसन एक क्या बेलेग बस्तु व्यवहार करा ना आम भात खा चाउल सैरे मैं पिठागुड़ी बनाय लैसो इतना बनबले लैसो दा मैं शेवाली फुलकट अक टाइम मोहारि लैसो तार पास पानी दु लगे एटा तीता थके ना शेवाली फुलर सीकार मानने तीता तो अक पानी लगत अक पिटिक लगे तो इतना पानी दिया ना पानी निदार आगते इनके पिटिकी पानी दी दरकार नल मैं इते इन बेसि रसबूर ऊल्से गति के रसबूर निद ना एक बारे तीता हम तो मैं इतना तीता खी एने मोहार मोहार मैं रसख दिया ना इते रसख निदी आज भिडिओ मार ला ना मार अक गा तो बेहद मा केमेरा पिछफाले आने
তো মা অকণ জ্বৰ হলে মুখখন বেলেগ বেলেগ দেখে নহয়, তেনেকে মায়ে নোলাও বুলি কৈছে। তো আজি ময়ে আৰু এতিয়া মাক বনাই পিনে খুৱাম শেৱালি ফুলৰ পকৰি। আৰু লাষ্টৰ এই ৰসখিনি চাওকচোন, পুৰা একদম জেতুকাৰ ৰস যেন লগা নাইনে, একদম মেহেন্দি নিচিনা। এইখিনিয়ে মেইন আৰু তিতা তিতাখিনি। তো হলেই এইফালে এইখিনি মই এনেকে ইয়াতে ৰাখি থৈ দিছোঁ এটা কোণত। তো এতিয়া দেখুৱাই আছোঁ ৰ'ব। এতিয়া মই এনেকে বাচন এখন লৈ লৈছোঁ তিতাখিনি ওলাই পিনে, আৰু এতিয়া দিম ইয়াতে পিঠাগুড়ি, পিঁয়াজ আৰু জলকীয়া। জলকীয়া ইয়াতে শুকান জলকীয়াও আছে, কেঁচা জলকীয়াও আছে, দুইটাই দি দিছোঁ। তাৰপিছত আকৌ ইয়াতে দি দিম নিমখ। তো এতিয়া ধুনীয়াকৈ একদম বনাব পৰাকৈ পিটিকিলোঁ। তো ঢিলা ঢিলা ধুনীয়াকৈ হৈছে, গতিকে ইয়াতে কোনো ধৰণৰ পানী ব্যৱহাৰ নকৰিলেও হৈ যাব, পানী দিব নালাগে মানে। আৰু দেখিছেই নহয় মই কিমানখিনি দিছোঁ, মই ইয়াতে পিঠাগুড়ি দি দিলোঁ অকণমান অকণমানকৈ টাইট হোৱাকৈ। পিঠাগুড়ি মই 3 কৰচেই দি দিছোঁ। আৰু ইয়াতে আছে শেৱালি ফুল, পিঁয়াজ, জলকীয়া, তাৰপিছত আছে শুকান জলকীয়া, কেঁচা জলকীয়া দুয়োটাই আছে, আৰু নিমখো দি দিছোঁ। এতিয়া ভালকৈ সানি লৈছোঁ। সেয়া পুৰা ধুনীয়া আঠা আঠা হৈছে যিহেতু, ইয়াতে কোনো ধৰণৰ পানী নিদিলেও হৈ যাব। পুৰা ধুনীয়াকৈ জ্বলালোঁ আৰু কেৰাহীটোৰ কথা বহুতেই ইমান ধুনীয়াকৈ কয়, ইমান ধুনীয়া চিকচিকীয়াকৈ বুলি কেনেকৈ হয় বুলি কয়, আমাক ইমান ৰান্ধিয়ে ৰাখোঁ ন হ'লেও কেনেকৈ চিকচিকীয়া হয় বুলি কয়। তো আমাৰ মানে সদায় ৰন্ধাৰ আগত কেৰাহীটোৰ চাইডে চাইডে লেও দিয়া হয়, মাটিৰে হওক বা তেলেৰে হওক তেনেকৈ দিয়া হয়। তাৰপিছত আৰু মায়ে সদায় মানে একদম চাফাকৈ ধুই, মোৰ মানে দায়িত্বত নাই বুলি ক'ব লাগিব, মায়ে মানে চাফাকৈ ধোৱাত মায়ে ধুই, মোৰ ধোৱাবিলাক মায়ে পচন্দ নকৰে। তো বেলেগ বাচন ধুলেও তাৰমানে কেৰাহীকেইটা মায়ে ধুই, তো এইবিলাক চব ক্ৰেডিট মাৰ তাত যায় তাৰমানে। তো সেয়াই তেল বহাই দিছোঁ, ৰিফাইন অকণমান বেছিকৈ দি দিছোঁ। এতিয়া বাৰু তেলখিনি গৰম হোৱালৈকে মই কমেণ্ট দিয়া কেইজনমানৰ নাম লৈ লওঁ দেই, বহুতেই বেয়া পাইছে এইকেইদিন কমেণ্ট দিয়াসকলৰ নাম নোলোৱাৰ কাৰণে। চিম্পল গাৰ্ল তিনিচুকীয়া, বিজয় কবিৰত্না, দীপান্দিতা বি, পাৰ্থপ্ৰতিম শইকীয়া, দীপাংকৰ দাস, দীপাংকৰ ডেকা, সেৱক জে 90, তাৰপিছত আছে লক্ষীপ্ৰিয়া লাহন, বলিন হাজৰিকা, এনডি এছ এম আৰ 1157, তাৰপিছত আকৌ আছে তিতামা ভাস্কৰ ফুকন, তাৰপিছত আছে আকৌ দীপিকা, পৰেশ, অৰুণভূমি, জেড 9371, সৌৰভ মেধি, প্ৰেৰণা চৰণীয়া, সুশীল দেৱ গোস্বামী, তাৰপিছত আছে আকৌ সত্যেন্দ্ৰনাথ গোস্বামী, ধৰ্মেশ্বৰ দলৈ, আছাম পুলিচ পৰী, জয়ন্ত ৰাজবংশী, দীপান্দিতা বি, নেকি পালি, জে 2X, তাৰপিছত আছে দীপাংকৰ, বৈশ্য ট্ৰেভেলাৰ। এইকেইটাই আছিলে আজি এক ঘণ্টাত অহা কমেণ্ট দিয়াসকলৰ নাম। বহুত বেছি ধন্যবাদ ইমান ধুনীয়া ধুনীয়াকৈ কমেণ্ট দি মোক উৎসাহিত কৰাৰ কাৰণে। আৰু ইফালে মোৰ এতিয়া সঁচাকৈ ধুনীয়াকৈ তেলো গৰম হ'ল, এতিয়া মই বহাই দিওঁ আমাৰ পকৰিকেইটা। এতিয়া সৰু সৰুকৈ দিছোঁ, পিঠাগুড়িৰে বনোৱা এই শেৱালি ফুলৰ পকৰিকেইটা নহয় খাই বেছি ভাল লাগে। সেই ময়দা আৰু বেচনটো এনেকৈ দিও বনাই নহয়, সেইবিলাক মানে ইমান এটা ভাল নালাগে। পিঠাগুড়ি যেতিয়া দিয়া হয় তেতিয়া মানে মচমচীয়া হয়, গতিকে পিঠাগুড়িটো খাই চাবচোন যদি খাই পোৱা নাই আপোনালোকে, বিৰাট বেছি খাই ভাল পাব। আৰু এতিয়া হৈ গ'ল শেৱালি ফুলৰ লগত পিঠাগুড়িৰ পকৰি, ইফালে চাহো হৈ আছে, ইফালে পকৰিখিনি ধুনীয়াকৈ হ'লেই। আৰু এতিয়া আহিছোঁ কলপাত কাটিবৰ কাৰণে, কলপাত কাটিলে মানে ভাল আৰু বাচনে ধুব নালাগে, ভালো লাগে, বিৰাট ভাল লাগে। এইটো বৰ
বৌ আহিল দে খাব কারণে, মালিকিনি মালিকিনি শেৱালি ফুলৰ মালিকিনি মালিকিনি গোন্ধটোহে অকমান অকমান শেৱালি ফুলৰ গোন্ধটোহে তো খাব বিৰাট ভাল লাগে, তো খাই চাব আপোনালোকে বনাই পিনে যদি খাই পোৱা নাই। তো এতিয়া আমি ধুনীয়াকে খাই বৈ ললো, পকৰিটো ধুনীয়াই হৈছে খাবৰ কাৰণে, ভাল হোৱাৰ কাৰণে তাৰমানে পকৰি কমি গ'ল। তো কেনেকুৱা বোলে কমেণ্টত জনাব। আজিলৈ আহিছো, বাই বাই দিয়া, বাই।